হাই ভোল্টেজ যুদ্ধৰ বাবে সাজু ছত্তীশগড় মধ্যপ্ৰদেশ এদিন পিছতেই দুই ৰাজ্যত ভোট যুদ্ধ মধ্যপ্ৰদেশত 5,60,00,000 ভোটাৰে ভোট দিব 230টা সমষ্টিত ছত্তীশগড়তো দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ শুকুৰবাৰে এক অৰ্থত 2024ৰ ছেমিফাইনেলৰ বাবে সাজু শাসক বিৰোধী ইতিমধ্যে ছত্তীশগড়ত নিৰ্বাচন আয়োগৰ ফালৰ পৰা ভোটদানৰ হাৰ বৃদ্ধিৰ বাবে ব্যাপক প্ৰচাৰ চলোৱা হৈছে আৰু তাৰ মাজতে এক বৃহৎকায় ৰংগোলী প্ৰস্তুত কৰি ভোটদানৰ সপক্ষে প্ৰচাৰ চলোৱা হৈছে কিন্তু মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ৰ নিৰ্বাচনৰ পূৰ্বেই আকৰ্ষণীয় ৰোড শ্ব' পৰিলক্ষিত হৈছিল দুয়োখন ৰাজ্যতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপৰিও কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে মাৰাথন প্ৰচাৰ চলাইছিল মধ্যপ্ৰদেশ ছত্তীশগড়ত এতিয়া এদিন পিছতেই হ'বলগীয়া নিৰ্বাচনক লৈ নিৰ্বাচনী প্ৰস্তুতি নিৰ্বাচন আয়োগে সম্পূৰ্ণ কৰি তুলিছে এক অৰ্থত 3 ডিচেম্বৰত দুয়োখন ৰাজ্যৰে নিৰ্বাচনী ফলাফল অৰ্থাৎ ভোট গণনা হ'ব যদিও এই নিৰ্বাচনী ফলাফলেই বহু ক্ষেত্ৰত 2024ৰ ছেমিফাইনেল ৰূপেও চৰ্চিত হৈছে বিভিন্ন শ্ৰেণীৰ লোকৰ মাজত जिस मोहल्ले में जा रहे हैं सबसे मुलाकात हो रही है दीपावली बधाई अभी तो त्यौहार की भी बधाई चल रहा है और कल मतदान भी है मैं सभी मतदाता भाइयों और बहनों से आग्रह करूंगा कि मतदान में हिस्सा लें और 100% मतदान खासतौर से युवा मतदाताओं से विशेष आग्रह करूंगा जो पहली बार मतदान के लिए जा रहे हैं आप आइए और मतदान में हिस्सा लीजिए रिपोर्ट DY365 হাই ভোল্টেজ যুদ্ধৰ বাবে সাজু ছত্তীশগড় মধ্যপ্ৰদেশ এদিন পিছতেই দুই ৰাজ্যত ভোট যুদ্ধ মধ্যপ্ৰদেশত 5,60,00,000 ভোটাৰে ভোট দিব 230টা সমষ্টিত ছত্তীশগড়তো দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ শুকুৰবাৰে এক অৰ্থত 2024ৰ ছেমিফাইনেলৰ বাবে সাজু শাসক বিৰোধী ইতিমধ্যে ছত্তীশগড়ত নিৰ্বাচন আয়োগৰ ফালৰ পৰা ভোটদানৰ হাৰ বৃদ্ধিৰ বাবে ব্যাপক প্ৰচাৰ চলোৱা হৈছে আৰু তাৰ মাজতে এক বৃহৎকায় ৰংগোলী প্ৰস্তুত কৰি ভোটদানৰ সপক্ষে প্ৰচাৰ চলোৱা হৈছে কিন্তু মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ৰ নিৰ্বাচনৰ পূৰ্বেই আকৰ্ষণীয় ৰোড শ্ব' পৰিলক্ষিত হৈছিল দুয়োখন ৰাজ্যতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপৰিও কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে মাৰাথন প্ৰচাৰ চলাইছিল মধ্যপ্ৰদেশ ছত্তীশগড়ত এতিয়া এদিন পিছতেই হ'বলগীয়া নিৰ্বাচনক লৈ নিৰ্বাচনী প্ৰস্তুতি নিৰ্বাচন আয়োগে সম্পূৰ্ণ কৰি তুলিছে এক অৰ্থত 3 ডিচেম্বৰত দুয়োখন ৰাজ্যৰে নিৰ্বাচনী ফলাফল অৰ্থাৎ ভোট গণনা হ'ব যদিও এই নিৰ্বাচনী ফলাফলেই বহু ক্ষেত্ৰত 2024ৰ ছেমিফাইনেল ৰূপেও চৰ্চিত হৈছে বিভিন্ন শ্ৰেণীৰ লোকৰ মাজত जिस मोहल्ले में जा रहे हैं सबसे मुलाकात हो रही है दीपावली बधाई अभी तो त्यौहार की भी बधाई चल रहा है और कल मतदान भी है मैं सभी मतदाता भाइयों और बहनों से आग्रह करूंगा कि मतदान में हिस्सा लें और 100% मतदान खासतौर से युवा मतदाताओं से विशेष आग्रह करूंगा जो पहली बार मतदान के लिए जा रहे हैं आप आइए और मतदान में हिस्सा लीजिए रिपोर्ट DY365